ৰাতিপুৱাৰ সময়তে মাক অলপ ইম'চনেল কৰাই মায়ে দিয়া গাখীৰ জলপানখন খাই এতিয়া আকৌ ওলাইছো গুৱাহাটীলৈ এইফালে আকৌ লগত অমৰো ওলাইছে কামটো আছে গুৱাহাটী হেড কোৱাৰ্টাৰত তালৈকে আকৌ অকলে যাবলৈ ভাল নালাগে সেইকাৰণে অমৰকো লগতে লৈ ওলালো ঘৰৰ আৰু আহোতে ঘৰৰ পৰাই ভাবি আহিছিলো যাওঁতে দেওখাল থানাত এবাৰ সোমাই যাওঁ ইয়ালৈ আকৌ চাকৰিৰ ৰিজাল্ট দিওঁতেই এবাৰ আহিছিলো তেতিয়াৰ পৰা আকৌ আহিম আহিম বুলি ভাবিও আহিব পৰা নাছিলো সেইকাৰণে আজি আহোঁতে সোমাই যাওঁ বুলি ৰখিলো যিহেতু ঘৰৰ পৰা একো অনা নাই সেইকাৰণে ওচৰে দাদাজনৰ পৰা খৰাই এখন ললো আৰু জোতা কেইযোৰ তাতে খুলিলো পিছে ইয়ালে আহিলে সঁচাকে মনটো বৰ শান্তি লাগে বাৰু এতিয়া সোমোৱাৰ আগতে ভৰি দুখন ধুই ললো আৰু গাতে পানী অলপ চটিয়াই আহিলো আকৌ মন্দিৰৰ ফালে আজি যিহেতু মঙলবাৰ সেইকাৰণে ভিৰটো ইমান বেছি নাই এইফালে আকৌ চবে চাকি জ্বলাই সেৱা কৰাত লাগিছে মই আকৌ পিছে তিনি গছ চাকি আনিছো তাৰে এগছি মোৰ কাৰণে এগছি ঘৰৰ সকলো কাৰণে আৰু এগছি মোৰ ইনষ্টা আৰু ইউটিউব ফেমিলি টোৰ কাৰণে সকলোৱে ভালে থাকক বুলি তাৰে কামনা কৰি চাকি ধূপ জ্বলাই আহিলো আকৌ ভিতৰৰ ইয়াতে আকৌ অলপ টাইম লাইনত থাকি সেৱা কৰি গাখীৰ অলপ ঢালিলো আৰু খৰাই থালখন লৈ আহিলো বাহিৰলৈ বাহিৰত আহি বান্দৰ কেইটা কল খাবলৈ কল দিছিলো কিন্তু সিহঁতৰ এটিটিউতো অলপ বেছি মই দিয়া কল হেনো নাখাই বাৰু ময়ো বোলো হ'ব দে নালাগে বুলি কৈ ৰাওনা হলো আকৌ গুৱাহাটীৰ ফালে